গুৱাহাটীত এতিয়া ধূলিৰ চামনি, দিল্লীৰ দশা হৈছে গুৱাহাটীৰ, ভয়ংকৰ বায়ু প্ৰদূষণৰ কবলত পৰিছে গুৱাহাটী মহানগৰ। বিগত কিছুদিনৰ পৰা ক্ৰমান্বয়ে অৱনমিত হৈছে গুৱাহাটীৰ এয়াৰ কোৱালিটি ইনডেক্স, যাৰ ফলত বৃদ্ধি পাইছে শ্বাস প্ৰশ্বাসজনিত ৰোগ। ধূলিৰে ধূসৰিত পৰিৱেশে জনস্বাস্থ্যৰ প্ৰতি কঢ়িয়াই আনিছে তীব্ৰ ভাবুকি। অবাধ পাহাৰ খনন, বন ধ্বংস, জধে মধে চলা অত্যধিক নিৰ্মাণ কাৰ্য তথা বাহন চলাচলৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱাৰ ফলত অধিক প্ৰদূষিত হৈ পৰিছে গুৱাহাটীৰ বায়ুমণ্ডল। এনে পৰিস্থিতিৰ সৈতে কেনেদৰে মোকাবিলা কৰিব আপুনি? কি কয় চিকিৎসক আৰু বিজ্ঞানীসকলে? এয়াৰ কোৱালিটি ইনডেক্সটোৱে ভেৰি প'ৰ বা প'ৰ দেখাই আছে। পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ মতে দিয়া মতে এই সময়ত হয় যিহেতু বৰষুণ নাই, সেইটো বৰষুণৰ ওপৰত দিম ডাষ্টটো। এতিয়া আমি কৈছোঁ ডাষ্টখিনি আহিছে ক'ৰ পৰা? তেওঁলোকে কৈছে ৰিভাৰ বেডৰ পৰা এটা আহে, আৰু দ্বিতীয়তে এই কনষ্ট্ৰাকশ্যন এণ্ড ডিমলেশ্যন, তাৰমানে অকল কনষ্ট্ৰাকশ্যন কোনোবাই ঘৰ ভাঙি দিছে, আসাম টাইপ আৰ চি চি কৰিছে, আৰু দ্বিতীয়তে ব্ৰিজবিলাক আৰু হাইৱেবোৰ হৈ আছে। যোৱা তিনিমাহত গুৱাহাটী বিশেষকে বৰষুণ হোৱা নাই। সো দিছ ইজ এ সিজন, ইটস এ ড্রাই সিজন পোস্ট রেইনি, আর এখানে খুব পলেন্স আর ডাস্ট এলার্জি বহুত মানুষের হয়েছে। দ্যাট ইজ কজ রেসপিরেটরি ইনফেকশন, বিশেষকে বাচ্চাবুর ডেকা মানুষেরও হয়েছে। এই এটা উই হ্যাভ টু থিঙ্ক ফর সাম সলিউশন। আজি রাতে ইট ওয়াজ 217 or 270। চিকিৎসক আৰু বিশেষজ্ঞৰ এইখিনি হ'ল মতামত আপোনালোকে শুনিলে। ধূলিৰে ধূসৰিত হৈ পৰিছে গুৱাহাটী মহানগৰ, বিশেষকৈ বৰষুণ এতিয়া হ্ৰাস পাইছে, গছ গছনি কাটি তহিলং কৰা হৈছে, অবাধ পাহাৰ ধ্বংস কৰা হৈছে, ঘৰ নিৰ্মাণৰ নামত, ৰাস্তা নিৰ্মাণৰ নামত, হাইৱে নিৰ্মাণৰ নামত গছ গছনি কটা হৈছে, কিবা হাজাৰ গছ গছনি বিগত কেইবামাহত কটা হৈছে, যাৰ ফলতে এই অৱস্থা বৰ্তমান। ইফালে বৰষুণো হোৱা নাই, বায়ুমণ্ডলত যি আৰ্দ্ৰতা থাকে সেই আৰ্দ্ৰতাৰ পৰিমাণ বৃদ্ধি পাইছে। আনফালে ব্ৰহ্মপুত্ৰৰ বালিচৰ ওলাই পৰিছে বৰষুণ নোহোৱাৰ ফলত, পানী শুকাই পৰিছে আৰু সেই ব্ৰহ্মপুত্ৰৰ বালি বতাহত উৰি আহিছে, ধূলিৰে ধূসৰিত কৰিছে গুৱাহাটীক। এই অৱস্থা বৰ্তমান গুৱাহাটীৰ। এতিয়া সাৱধানতা বহুখিনি ল'বলগীয়া আছে প্ৰতিজন নাগৰিকে। মুখত মাস্ক পৰিধান কৰাটো এক প্ৰকাৰ বাধ্যতামূলক কৰি লোৱাটো প্ৰয়োজন বুলি একাংশই মত পোষণ কৰিছে। বিশেষজ্ঞৰ মত সেয়া, যেনেধৰণে কৰোণাৰ সময়ত মাস্ক পৰিধান কৰা হৈছিল, ঠিক তেনেধৰণে এই সময়ছোৱাতো মাস্ক পৰিধান কৰি থকাটো নিজৰ বাবেই ভাল। শ্বাস প্ৰশ্বাসজনিত ৰোগ যাতে নহয় তাৰ ওপৰত দৃষ্টি ৰাখিবলৈ এই ব্যৱস্থা গ্ৰহণ কৰা উচিত বুলি বিশেষজ্ঞসকলে পৰামৰ্শ আগবঢ়াইছে। আৰু কণ কণ শিশুসকলৰ ক্ষেত্ৰতো সাৱধানতামূলক পদক্ষেপ লোৱা দৰকাৰ, বিশেষকৈ ঘৰৰ বাহিৰলৈ উলিয়াই অনাৰ সময়ত শিশুসকলক যাতে এই ধূলিৰ ধুমুহাই চুব নোৱাৰে বা এই ধূলিৰ গ্ৰাসত যাতে শিশুসকল নপৰে তাৰ ওপৰতো দৃষ্টি ৰাখিব লাগিব। পৰাপক্ষত ঘৰৰ বাহিৰলৈ শিশুসকলক এইকেইদিন ননাটোৱেই শ্ৰেয়, সেই কথাও বিশেষজ্ঞসকলে কৈছে। মুঠতে এতিয়া দিল্লীৰ যি এয়াৰ কোৱালিটি ইনডেক্স, সেই সূচকো এতিয়া যেন অতিক্ৰম কৰিব গুৱাহাটীয়ে, তেনে দিশতেই আগবাঢ়ি আছে। বিশ্বৰ সৰ্বাধিক প্ৰদূষিত চহৰৰ ভিতৰত 50 সংখ্যক স্থানত আছে গুৱাহাটী মহানগৰী, আৰু লাহে লাহে এই সংখ্যা আৰু বৃদ্ধি পাব তাৰ অনুমান কৰা হৈছে। বৰ্তমান আজিৰ দিনটোত দেশৰ বা বিশ্বৰ প্ৰদূষিত চহৰৰ ভিতৰত 50 সংখ্যক স্থানত গুৱাহাটী আছে, আৰু এনে অৱস্থা যদি হৈ থাকে তেনেহ'লে হয়তো সেই সংখ্যা বা পৰিসংখ্যা আগবাঢ়িবলৈ বৰ বেছিদিন নালাগিব, হয়তো 10ৰ ভিতৰতো আহি পৰিব পাৰে গুৱাহাটী যদি এনেধৰণৰ জটিল অৱস্থা চলি থাকে। ভয়ংকৰ বায়ু প্ৰদূষণৰ কবলত পৰিছে গুৱাহাটী মহানগৰ, বিগত কিছুদিনৰ পৰা ক্ৰমান্বয়ে অৱনমিত হৈছে গুৱাহাটীৰ এয়াৰ কোৱালিটি ইনডেক্স, যাৰ ফলত বৃদ্ধি পাইছে শ্বাস প্ৰশ্বাসজনিত ৰোগ। ধূলিৰে ধূসৰিত পৰিৱেশে জনস্বাস্থ্যৰ প্ৰতি তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে। আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বৰ্তমান পোনপটীয়াখন প্ৰচাৰত আছে। বলেন, এটা অট্টালিকাৰ ওপৰত যিহেতু বৰ্তমান আপুনি আছে আৰু সেই অট্টালিকাৰ পৰা গোটেই গুৱাহাটীখনৰ পৰিৱেশ যদি আমি চাওঁ, ধূলিৰে ধূসৰিত পৰিৱেশ কালি আছিল আৰু আজিও এই মুহূৰ্তত অলপ অলপ সেয়া হ'বলৈ ধৰিছে, বিয়লিৰ ভাগলৈ হয়তো তেনে অৱস্থাই হ'ব কালি যেনেধৰণৰ অৱস্থা আছিল। আপুনি বিশেষজ্ঞৰ সৈতে কথা পাতিছে, বিভিন্নজনৰ সৈতে কথা পাতিছে, কি কয় তেওঁলোকে? নিশ্চয়কৈ, যোৱাকালি সন্ধিয়াৰ ভাগৰ সেই সময়খিনি অতিকৈ দুখ লগা আৰু এখন জটিল ছবি দেখিবলৈ পোৱা গৈছিলে গুৱাহাটী মহানগৰীত। যদিও বা তাৰ পৰিৱৰ্তে আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে যে কিছু পৰিমাণে যদিও ফৰকাল দেখিব পোৱা গৈছে, কিন্তু সেই পৰিৱেশ যে আৰু এদিন বা দুদিনত হয়তো আজি সন্ধিয়াৰ ভাগতো হয়তো সেয়াই একো পৰিৱেশ দেখিবলৈ পোৱা হ'ব পাৰে, কিয়নো
দেখিব পোৱা গৈছে যে শেহতীয়া প্ৰায় তিনি চাৰি মাহ ধৰি একেধাৰী বৰষুণৰ কোনো ধৰণৰ নাই আৰু ঠিক একেদৰে দেখিব পোৱা গৈছে যে গুৱাহাটী মহানগৰীত চলি থকা বিভিন্ন ধৰণৰ কাম কাজৰ তীব্ৰ গতিত মহানগৰীৰ যিসমূহ পাহাৰ খননৰ পৰা আৰম্ভ কৰি গছ গছনিসমূহ কাটি দিয়া হৈছে গতিকে এনে কিছু কামৰ বাবে মহানগৰবাসী আজিৰ বা যোৱাকালিৰ সন্ধিয়া ভাগৰ যিটো পৰিৱেশ সেই পৰিৱেশ দেখিবলগীয়া হৈছে আৰু যি পৰিৱেশ দেখি ইতিমধ্যেই এক আতংকময় এক পৰিৱেশেও বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে সমান্তৰালভাৱে অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ পৰা বাৰম্বাৰ ইতিমধ্যেই গুৱাহাটী মহানগৰ উন্নয়ন বিভাগ গুৱাহাটী পৌৰ নিগমলৈ জাননী প্ৰেৰণ কৰা হৈছে এই ব্যৱস্থাৰ তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে দেখিব পোৱা গৈছিলে যে ইয়াৰ 15 দিন পূৰ্বেই গুৱাহাটী পৌৰ নিগমক গুৱাহাটী মহানগৰীৰ পথসমূহত পানী ছটিওৱাৰ কথা উল্লেখ কৰা হৈছিলে গছ গছনিসমূহত পানী ছটিওৱাৰ কথা প্ৰকাশ কৰা হৈছিলে কিন্তু সেই যেন কোনো ধৰণৰ নামগোন্ধেই দেখিবলৈ পোৱা নগ'ল গুৱাহাটী পৌৰ নিগম অথবা মহানগৰ উন্নয়ন বিভাগৰ তৰফৰ পৰা আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছিলে যে ধূলিৰে এক দুখময় এক পৰিৱেশৰ সৃষ্টি হৈছিলে গুৱাহাটী মহানগৰীত আৰু যিহেতুকে ফাগুনৰ এই মুহূৰ্তলৈকে মাহ পৰাই নাই গতিকে ফাগুনৰ সময়খিনি আমি চাওঁ যে এটা ধূলিয়ৰীয়া এটা পৰিৱেশ দেখিব পোৱা গৈ কিন্তু তাৰ প্ৰাক মুহূৰ্ততে এই মাঘ মাহতে দেখিবলৈ পোৱা গৈছে সেই পৰিৱেশে এটা পৰিৱেশ সৃষ্টি হৈছে ইয়াৰ একমাত্ৰ কাৰণ হৈছে প্ৰদূষণ আৰু গুৱাহাটী মহানগৰীত চলি থকা কাম কাজসমূহ আৰু যাক লৈ বিশেষকৈ উশাহ নিশাহ বা স্বাস্থ্যজনিত যিসকল লোকৰ সমস্যা আছে সেইসকল লোকৰ কাৰণে এক জটিল সমস্যাৰ সৃষ্টি হৈছে চিকিৎসকসকলে বাৰ বাৰ দেখিবলৈ পোৱা গৈছিলে যে তেখেতসকলে পৰামৰ্শ আগবঢ়াইছে তেখেতসকলে বিশেষকৈ মহানগৰীৰ বাহিৰ ভাগলৈ যিসকল লোক ওলাই আহে দিনৰ দিনটোৰ কামৰ বাবে সেইসকল লোকৰ সাৱধানতাৰ কাৰণে তেখেতসকলে মেছেজ প্ৰেৰণ কৰিছে কিন্তু সেই মেছেজৰ সমান্তৰাল হৈ বিভাগীয় কৰ্তৃপক্ষসমূহকো তেখেতসকলে উল্লেখ কৰিছে যে গুৱাহাটী মহানগৰীৰ বাট পথসমূহত চলি থকা কাম কাজসমূহৰ ক্ষেত্ৰত কিছু পৰিমাণে যদি সাৱধানতা অৱলম্বন কৰি সেইসমূহ প্লাষ্টিকেৰে আৱৰি ৰাখি কাম কাজসমূহ ব্যৱস্থা কৰা হয় তাৰ কথা কোৱা হৈছিলে কিন্তু সেয়াও যেন আচলতে দেখিবলৈ পোৱা হোৱা নাই অৰ্থাৎ যেন সকলোৱে নিজেই নিজৰ ভাৱে মনোভাৱেৰে আচলতে কাম চলাই গৈ আছে আৰু দেখিবলৈ পোৱা গৈছে সেই সমান্তৰালভাৱে যিসমূহ অট্টালিকা নিৰ্মাণ কৰিছে প্ৰকল্প নিৰ্মাণ কৰিছে বা কৃত্ৰিমভাৱেহে আচলতে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ শেহতীয়াকৈ নিৰ্মাণ হোৱা উদ্যানসমূহতো গছসমূহ ৰোপণ কৰা হৈছে কিন্তু প্ৰাকৃতিক যিটো পৰিৱেশ সেই পৰিৱেশ সম্পূৰ্ণৰূপে যেন হেৰুৱাই পেলাইছে গুৱাহাটী মহানগৰীয়ে আৰু যাৰ কাৰণে ক্ৰমাৎ এক ভয়ংকৰ পৰিৱেশৰ দিশে আগবাঢ়িছে এতিয়া গুৱাহাটী মহানগৰ বলেন তাৎক্ষণিক উপশমৰ উপায় কি হ'ব পাৰে আপুনি বিশেষজ্ঞৰ সৈতে যিহেতু কথা পাতিছে তেওঁলোকে কৈছে বিভিন্ন উপায়ৰ কথা কিন্তু চৰকাৰে এই বিষয়টো কেনেধৰণে চিন্তা চৰ্চা কৰিছে সংশ্লিষ্ট বিভাগসমূহে কেনেধৰণে চোৱাচিতা কৰিছে তাৎক্ষণিক কিন্তু উপশম লাগিবই যিকোনো প্ৰকাৰে চাওক অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ পৰা কোৱা হৈছিলে যে গুৱাহাটী মহানগৰীৰ বাট পথসমূহত পানী ছটিওৱাৰ কথা কোৱা হৈছিলে যিসমূহ প্ৰকল্প চলি আছে সেইসমূহ প্ৰকল্প সম্পূৰ্ণভাৱে প্লাষ্টিকেৰে মেৰিয়াই ৰাখি তাৰ ভিতৰভাগত কাম কৰাৰ কথা কোৱা হৈছে আৰু পৰিৱেশ যদি জটিল হয় সেইসমূহ কাম কিছুদিনৰ কাৰণে অন্তৰা বন্ধ কৰি দিয়াৰ কথাও তেখেতসকলক আহ্বান জনোৱা হৈছিলে কিন্তু দেখিবলৈ পোৱা গৈছে যে সেই কামৰ কোনো এটাই এই মুহূৰ্তলৈকে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে যিসকল তেখেতসকলৰ বিশেষজ্ঞৰ তৰফৰ পৰা যি অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ যিসকল বিশেষজ্ঞ তেখেতসকলৰ তৰফৰ পৰা এই পৰিৱেশ প্ৰদূষণৰ ৰোধ কৰাৰ কাৰণে সামগ্ৰিকভাৱে তেখেতসকলে এই ধৰণৰ কিছুমান পৰামৰ্শ আগবঢ়াইছিলে কিন্তু সেই পৰামৰ্শসমূহ আজিলৈকে কাৰ্যকৰী নহ'ল যিটো প্ৰায় বিগত 15 দিন পূৰ্বে কাৰ্যকৰী হ'ব লাগিছিলে আৰু যাৰ কাৰণে পৰিৱেশে অত্যন্ত জটিল ৰূপ এই মুহূৰ্তত ধাৰণ কৰিছে যদিও বা যোৱাকালি আবেলি বা দিনৰ ভাগৰ পৰা যি পৰিৱেশ আছিলে সেই পৰিৱেশৰ তুলনাত এই মুহূৰ্তৰ সামগ্ৰিকভাৱে চকু যোৱাকালি আমি দেখিছিলোঁ যে 100 মিটাৰ বা 50 মিটাৰৰ দূৰত্বৰ যিসকল লোক থাকে ৰাজপথতেই হওক বা অন্যান্য স্থানতেই হওক সেইসমূহক স্বচক্ষে আপুনি যদি চাই তেতিয়াহ'লে দেখা নাপায় অৰ্থাৎ সম্পূৰ্ণৰূপে অন্ধকাৰময় এটা পৰিৱেশে বিৰাজ কৰিছিলে দিনৰ পোহৰত যেন অন্ধকাৰ হৈ পৰিছিলে হঠাৎ গুৱাহাটী মহানগৰ কিন্তু তাৰ তুলনাত আজিৰ যদি দিনটো চোৱা হয় তেতিয়াহ'লে কিছু ফৰকাল এই মুহূৰ্তত আছে যদিও হয়তো আৰু কেইটামান মুহূৰ্তৰ পিছত হয়তো এই পৰিৱেশ যথেষ্টখিনি সলনি হ'ব পাৰে বুলি সম্ভাৱনা বিৰাজ কৰা হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা যিহেতুকে কোৱা হৈছে যে বৰষুণৰ এই ধৰণৰ কোনো ধৰণৰ সম্ভাৱনা নাই আগন্তুক কিছুদিনলৈকে গতিকে ক'ব পাৰি যে আৰু হয়তো পৰিৱেশ জটিল হ'ব কিন্তু এই মুহূৰ্তত যিহেতুকে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডে যিধৰণৰ নীতি নিৰ্দেশসমূহ জাৰি কৰা হৈছে সেইসমূহ যদি কাৰ্যকৰী কৰিলেহেঁতেন তেতিয়াহ'লে কিছু পৰিমাণে হয়তো সকাহ লাভ কৰিলেহেঁতেন কিন্তু সেই ব্যৱস্থা গ্ৰহণ নকৰাৰ কাৰণে বিশেষকৈ শ্বাস প্ৰশ্বাসজনিত সমস্যাত যিসকল লোক ভোগে সেইসকল লোকৰ কাৰণে এক অত্যন্ত জটিল হৈ পৰিছে এতিয়া গুৱাহাটী মহানগৰ ধন্যবাদ আপোনাক গুৱাহাটী এতিয়া এনে অৱস্থাটো নাই যি অৱস্থাত সাধাৰণতে
উন্নত যিসমূহ চহৰ আছে তেওঁলোকে বিভিন্ন বিকল্প পদ্ধতি অৱলম্বন কৰি লয়। গুৱাহাটী তেনেধৰণৰ উন্নত চহৰো নহয় য'ত বিকল্প পদ্ধতি ব্যৱহাৰ কৰিব পাৰি। বিকল্প পদ্ধতি বুলি ক'বলৈ গ'লে আমি কৃত্ৰিম বৰষুণৰ কথা ক'ব পাৰোঁ বা তেনেধৰণৰ ব্যৱস্থাৰ কথা ক'ব পাৰোঁ য'ত বহু কোটি কোটি টকা খৰচ হয়, সেইখিনি কৰিব পৰা অৱস্থাত বৰ্তমান হয়তো গুৱাহাটী নাই। তেনেহ'লে তাৰ বিকল্প কি? বিকল্প হ'ল তাৎক্ষণিকভাৱে বন্ধ কৰা এই নিৰ্মাণ কাৰ্যসমূহ। সেয়া বিশেষজ্ঞসকলে মত পোষণ কৰিছে আৰু ক'ৰবাত ক'ৰবাত নিৰ্মাণ কাৰ্য চলিলেও তাত কেনেধৰণৰ সাৱধানতা ল'ব লাগে তাৰো পৰামৰ্শ আগবঢ়াইছে। এতিয়া লক্ষণীয় হ'ব চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰে। আমি পুনৰ কৈছোঁ, অবাধ পাহাৰ খনন, বন ধ্বংস, যধে মধে চলা অত্যধিক নিৰ্মাণ কাৰ্য তথা বাহন চলাচলৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱাৰ ফলতেই অধিক প্ৰদূষিত হৈ পৰিছে গুৱাহাটীৰ বায়ুমণ্ডল। গুৱাহাটীৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথটো চয়লেনযুক্ত কৰা হৈছে যাৰ বাবে বহু গছ গছনি কটা হৈছে, বহু স্থানত উৰণীয়া ক্ষেত্ৰ নিৰ্মাণ কাৰ্য একেলগে চলি আছে। এইবোৰো এটা এটা কাৰণ। এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ এতিয়া সকলো সাৱধান হোৱাৰ বাহিৰে গত্যন্তৰ নাই। নিজেই সাৱধান হ'ব লাগিব, ঘৰৰ পৰা বাহিৰলৈ ওলালে মাস্কখন পৰিধান কৰিব লাগিব আৰু শিশুসকলক পৰাপক্ষত ঘৰৰ পৰা বাহিৰলৈ উলিয়াই ননাটোৱেই শ্ৰেয় বুলিও বিশেষজ্ঞসকলে মত পোষণ কৰিছে।